শিবসাগৰৰ নাট্যকৰ্মী ৰূপক ভূঞাৰ ব্যতিক্ৰমী চিন্তা পৰিচালনাৰে নিৰ্মাণ কৰা অন্য এক পৃথিৱী নামৰ চুটিছবিখনে দুখন আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত সন্মান লাভ কৰি গৌৰৱ কঢ়িয়াই আনিছে। অসমৰ বিভিন্ন প্ৰান্তৰ 23 গৰাকী দৃষ্টিহীন তথা জন্মান্ধৰ অভিনয়েৰে নিৰ্মাণ কৰা 21 মিনিটৰ ঘৰ চুটিছবিখনে চেন্নাইত অনুষ্ঠিত বুদ্ধ ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেল 2022 আৰু আদকৰণী ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেল পুৰস্কৃত হৈছে। আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত 16 আৰু 18 আগষ্টত প্ৰদৰ্শন কৰা অন্য এক পৃথিৱী যে বেষ্ট ইণ্ডিয়ান শ্বৰ্ট ফিল্ম আৰু বেষ্ট এক্সপেৰিমেণ্টেল শ্বৰ্ট ফিল্ম সন্মান লাভ কৰিছে। লক্ষণীয় যে দুয়োখন আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱতে পোলেণ্ড, ফিনলেণ্ড, চীন, ফ্ৰান্স, ইটালী আদিকে ধৰি 50খনৰো অধিক দেশে অংশগ্ৰহণ কৰিছিল। এই যি চিন্তাধাৰা আপোনাৰ দৃষ্টিহীন লোকসকলক লৈ এখন চলচ্চিত্ৰ আপুনি চুটি ছবি নিৰ্মাণ কৰিলে কেনেকৈ আহিলে? প্ৰথমতে মই নিউজ18 অসমলৈ আন্তৰিক কৃতজ্ঞতা জনাইছোঁ। 2018 চনত মই মৰাণ অন্ধ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলক লৈ এখন নাটক শিৱসাগৰ নাট্য মন্দিৰত মঞ্চস্থ কৰাৰ কাৰণে চেষ্টা কৰিছিলোঁ। প্ৰায় এবছৰ লাগিলে তেওঁলোকক ট্ৰেইন আপ কৰি শিৱসাগৰ নাট্য মন্দিৰত আন্ধাৰৰ মাজত অংকুৰিত জ্যোতি বুলি এখন নাটক তেওঁলোকৰ দ্বাৰা মঞ্চস্থ কৰালোঁ। কৰাৰ পিছত তেওঁলোকে খুব ভাল পালে। চিনেমা কৰাৰ কথাটো যেতিয়া তেওঁলোকে ক'লে, বিষয়টো মোৰ মনত ৰাখি থ'লোঁ। মই ক'লোঁ যে সময় হ'লে আমি নিশ্চয় এই বিষয়ত আগবাঢ়িম। পৰৱৰ্তী সময়ত মোৰ পুত্ৰ সংকল্প ভূঞা আৰু মোৰ বাইদেউ ৰঞ্জনা চলিহা তেওঁলোকে মোক এই বিষয়টোত বিশেষভাৱে উদগনি যোগালে, ক'লে যে তই এই কামটো কৰিবই লাগে। 5 জানুৱাৰী সোণাৰী সাপেখাতিৰ ধুনীয়া পথাৰ গাঁৱৰ এটা ঘৰত আমি লৈ পেলাই তেওঁলোকক কেম্প কৰালোঁ, তাতে ট্ৰেইনিং কৰালোঁ আৰু চফ্ৰাই যিটো টাউনশ্বিপ আছে তাত আমি শ্বুটিং আৰম্ভ কৰিলোঁ। চফ্ৰাই টাউনশ্বিপৰ যিখিনি ব্যৱসায়ী আছে সেই ব্যৱসায়ীখিনিয়ে যথেষ্ট আমাক সহায় কৰিলে আৰু তেনেধৰণে আমাৰ ছবিখন হৈ উঠিলে। মূল থিমটো কেনেকুৱা? ছবিখনৰ মূল কাহিনীটো এনেধৰণৰ যে এজন আমি জেনেৰেলি আশাক লৈয়ে জীয়াই থাকোঁ, গতিকে আশাটোৱেই হৈছে চিনেমাখনৰ মূল বিষয়বস্তু। সেয়ে হ'ল কি, এজন চকু থকা মানে ভাল জেনেৰেল ল'ৰা এজনে এক্সিডেণ্টত চকুকেইটা হেৰুৱালে, বিচনাত তেওঁ পৰি আছে। তেওঁ কল্পনা কৰিছে যে অন্ধসকলৰ মানে পৃথিৱীখন কেনেধৰণে কেনেকৈ পাৰ হ'ব, কেনেকৈ তেওঁ মানে পৰৱৰ্তী জীৱনটো কঢ়িয়াব, এনেকুৱা কথাবিলাক ভাবি থাকোঁতে তেওঁ হতাশাত পৰি লাষ্টত তেওঁ মানে আত্মহত্যাৰ কথা ভাবিলে। কিন্তু তেওঁৰ সেই কল্পনাৰ পৃথিৱীখনতে এগৰাকী মানুহে তেওঁক ক'লে যে আশা বাইদেউক লগ কৰিবলৈ ক'লে। আশা মানে সেই আশা যি আশাক লৈ পেলাই ধৰক আপুনি মই আমিবিলাক চব জীয়াই আছোঁ, সেই আশাই তেওঁক এটা জীৱনৰ বাট দেখুৱালে আৰু সেই বাট দেখি তেওঁ পৰৱৰ্তী সময়ত আত্মহত্যাৰ পথ পৰিত্যাগ কৰি এটা নতুন জীৱন আৰম্ভ কৰিলে। এখন নতুন পৃথিৱীলৈ তেওঁ গতি কৰিলে, যিখন আমাৰ আৰ্থিক বেৰুণী আৰু আমাৰ বুদ্ধা ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেল প্ৰায় 50খনমান দেশে অংশগ্ৰহণ কৰিছিলে, তাৰ ভিতৰতে 22খন দেশে পুৰস্কৃত হৈছে। ভাৰতৰ চুটিছবি শিতানত আমি পুৰস্কৃত হৈছোঁ, সেইকাৰণে আমি অকণমান আনন্দ অনুভৱ কৰিছোঁ। আৰু হলিউডতো কিবা ছেপ্টেম্বৰত এটা হেৰি আছে, আমাৰ ইতিমধ্যে আমি কৈছোঁৱেই যে প্ৰায় 19টা ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেললৈ আমাৰ ছবিখন প্ৰেৰণ কৰা হৈছে। তাৰে ভিতৰতে আমাক এখন হেৰিয়ে ছিলেকশ্যন কৰিছে প্ৰদৰ্শনৰ কাৰণে, সেয়া হৈছে হলিউডৰ লচ এঞ্জেলছৰ। তেওঁলোকে আমাৰ ছবিখন ছেপ্টেম্বৰত প্ৰদৰ্শনৰ ব্যৱস্থা কৰিছে। ঢেকিয়াজুলি পৌরসভার অন্তর্গত 5 নং ওয়ার্ডের বিধ্বস্ত পথৰ বাবে এতিয়া জমৰ যাতনা ভুগিবলগীয়া হৈছে অঞ্চলবাসী। প্রতিটি ওয়ার্ডতে বাটপথ নির্মাণের আঁচনি রূপায়ণ করেছে যদিও বছর বছর ধরে এই ওয়ার্ডটির পথটো নির্মাণের ক্ষেত্রে অবহেলা করেছে। আজি কুপতি নির্মাণ নহল এই পথ। নির্বাচন শেষ হওয়ার পিছত পৌরসভার গাদি দখল করলে কিন্তু রাইজের সমস্যাসমূহ সমস্যা হয়ে রল। মন্ত্রী অশোক সিংহালের গৃহ সমষ্টির পৌরসভা এলাকার এই পথটির দুরবস্থা এতিয়া উন্নয়নের ফোপলা স্বরূপ উদমাইছে। হরেণ ভূমিজর প্রতিবেদন। সেই দৃশ্যাংক দেখাব, এয়াই হৈছে সেই পথটো। ঢেকিয়াজুলি পৌরসভাৰ 5 নম্বৰ ওয়ার্ডৰ যি কৃষ্ণনগৰ অঞ্চল আছে এই অঞ্চললৈ যোৱা এটা পথ। মই কথা পাতিম ইয়াৰ ঢেকিয়াজুলি আঞ্চলিক যুৱ ছাত্ৰ পৰিষদৰ বিষয়ববীয়া আছে, আমি তেখেতসকলৰ পৰা কথা পাতিব চেষ্টা কৰিম।
কক এই পথটো কোনো জোকাই চুকৰ গাঁৱৰ হয় নেকি? নহয়, এইটো আপোনালোকে ঠিকেই কৈছে যে এইটো ঢেকিয়াজুলি চহৰৰ পাঁচ নম্বৰ ৱাৰ্ডৰ কৃষ্ণনগৰ পথ। আপোনালোকে জানে যে ঢেকিয়াজুলি চহৰৰ আটাইতকৈ ৰাজহৰ বেছি উৎস আছে পাঁচ নম্বৰ ৱাৰ্ডৰ কৃষ্ণনগৰ এলেকাত। এই কৃষ্ণনগৰ এলেকাতেই আছে সাপ্তাহিক বজাৰ, দৈনিক বজাৰ আৰু মিউনিচিপালিটিৰ দুটাকৈ বৃহৎ বিল্ডিং, মাল্টি ইউটিলিটি বিল্ডিং, তাতে বহুত সংখ্যক দোকান আছে। গতিকে এই অঞ্চলটোৰ পৰা ৰাজহ বহুত সংগ্ৰহ হয় পৌৰসভাৰ। কিন্তু দেখা গৈছে যে এই পৌৰসভাই পাঁচ নম্বৰ ৱাৰ্ডৰ এই পূব অংশৰ কৃষ্ণনগৰ এলেকাৰ ডেভেলপমেণ্টত যোৱা প্ৰায় ছয় সাত বছৰ ধৰি আমি দেখি আহিছোঁ যে ডেভেলপমেণ্টত বেছি গুৰুত্ব নিদিয়ে। পাঁচ নম্বৰ ৱাৰ্ডৰ ডেভেলপমেণ্ট নাই কৰা বুলি নকওঁ, কিন্তু পাঁচ নম্বৰ ৱাৰ্ডৰ এই পূব অংশৰ কৃষ্ণনগৰ অঞ্চলত ডেভেলপমেণ্টত বিশেষ গুৰুত্ব দিয়া দেখা নাযায়। এই পথটোৱে তাৰ উদাহৰণ। এই পথটোৱে ৰাইজে মিঠাম বা ইত্যাদিকে ঘগ্ৰা বা পানবাৰীলৈ বা সেই অঞ্চলৰ ৰাইজে ঢেকিয়াজুলি চহৰত যাব লাগিলে এই সাপ্তাহিক বজাৰৰ মাজেৰে দেওবাৰে বা অন্যবাৰত যাবলৈ যিহেতু যান বাহন লৈ যাবলৈ অসুবিধা, গতিকে এই পথটোৰে গ'লে চহৰখন ঢুকি পাবলৈ সহজ আৰু এটা সুবিধাজনক পথ হয়। গতিকে এই পথটোত বহু সংখ্যক লোকৰ বসতিও আছে, কিন্তু এই পথটো দেখা গৈছে যে পৌৰসভাই আজিলৈকে ডেভেলপমেণ্টৰ গুৰুত্ব দিয়া নাই। গতিকে আদিবাসী লোকসকলৰ এই বসতি স্থান বাবেই চাগে এই পথটো এতিয়ালৈকে ডেভেলপমেণ্টত গুৰুত্ব দিয়া নাই নেকি, আমাৰ তেনে অনুভৱ হয়। আমি আশা কৰিম পৌৰসভাই অতি শীঘ্ৰে এই পথটো নিৰ্মাণত গুৰুত্ব দিব। মই কথা পাতিম, স্থানীয় লোক আছে তাত আহিব নাহিব, এইটো পথ ক'ত যায়? এইটো আপোনাৰ যাব এইটো ডাইৰেক্ট আপোনাৰ হিন্দী স্কুল টাউন পাব, পৌৰসভাৰ পথ হয়। বহুত বেয়া, এইটো বহুত দিনৰ পৰা এনেকৈ আছে, এনেকাই এইফালে এইফালে পাইছে অলপ ৰাস্তাটো, ইটা ৰাস্তা পাইছে, কিন্তু ইয়াত বনোৱা নাই, নাই এইফালে বনোৱা নাই, কষ্ট হয় মানুহ, বহুত কষ্ট হয়। নিশ্চয়কৈ ঢেকিয়াজুলি পৌরসভাৰ অধীনৰ ইয়া পাঁচ নম্বৰ ৱাৰ্ডৰ যি কৃষ্ণ নম্বৰ নগৰ অঞ্চল আছে, এই অঞ্চলৰ পূব দিশত আচলতে এই বিধ্বস্ত পথ। এয়া ঢেকিয়াজুলি পৌরসভাৰ কোনো গাঁৱৰ পথ নহয়, কি কাৰণে আচলতে এনেদৰে এই পথটো পেলাই থোৱা হৈছে? ৰাজ্যৰ যি নগৰ উন্নয়ন বিভাগৰ মন্ত্ৰী, নিজ সমষ্টি তথা ঢেকিয়াজুলি যি পৌরসভাৰ এটা পথে চৰকাৰখনৰ ফুপুলা স্বৰূপটোকে উদঙাই দিছে। শোণিতপুৰৰ জামুগুৰিহাটৰ ঐতিহ্যমণ্ডিত পাতলৰ চুক গাঁৱত দুদিনীয়া কাৰ্যসূচীৰ অনুষ্ঠিত কৰা হয়। 267 সংখ্যক শ্ৰীকৃষ্ণ জন্মাষ্টমী আৰু নন্দ উৎসৱ বোকা খেচা ভাওনা, সেই উদ্দেশ্যে পুৱাৰে পৰা পাতলৰ চুকৰ গাঁৱলৈ ভক্তৰ লানি নিচিকা ফুট পৰিছে। ভক্তপ্ৰাণ ৰাইজৰ উপস্থিতিয়ে পাতলৰ চুক গাঁৱক কৰি তুলিছে আগবঢ়াই ভক্তপ্ৰাণ ৰাইজে আশীৰ্বাদ দিছে। সন্ধিয়া নামঘৰ চৌহদত সহ ৰাইজে চাকি বন্তি জ্বলাই মনোবাঞ্চা পূৰণাৰ্থে ভগৱানৰ আশীষ গ্ৰহণ কৰে আৰু প্ৰতীকী ৰূপত ৰাইজে বোকা খেচা ভাওনা অনুষ্ঠিত কৰিবলৈও জানিবলৈ দিছে। 267 সংখ্যক পাতলৰ চুক শ্ৰী শ্ৰীকৃষ্ণ জন্মযাত্ৰা আৰু নন্দোৎসৱ বোকা খেচা ভাওনা ভাগৰ আজি সন্ধ্যা বন্তি প্ৰজ্বলন কাৰ্যসূচী আৰম্ভ হৈছে। ইতিমধ্যে যথেষ্ট সংখ্যক ভক্তপ্ৰাণ ৰাইজে আহি আমাৰ এই নামঘৰ প্ৰাংগণত ভক্তিৰ যি প্ৰদীপ, ইয়াত তেওঁলোকৰ মনৰ যি অভীষ্ট সিদ্ধিৰ অৰ্থে ইয়াত আহি বন্তি প্ৰজ্বলন কৰিছে। লোকবিশ্বাস মতে এই বন্তি প্ৰজ্বলনে মনৰ যি অভীষ্ট সিদ্ধি হয় বুলি ইতিমধ্যে আমাৰ যথেষ্ট সংখ্যক বয়োজ্যেষ্ঠই আমাক কৈ আহিছে। দেশজুৰি জন্মাষ্টমীক লৈ ভগৱান শ্ৰীকৃষ্ণৰ পূজা অৰ্চনা ভক্তপ্ৰাণ ৰাইজ আমি বিভিন্ন প্ৰান্তৰ পৰা আজিৰ দিনটোতো দেখুৱাই গৈছোঁ। আৰু বিশেষকৈ জন্মাষ্টমীৰ পাছৰ দিনা বিভিন্ন ধৰণৰ পৰম্পৰাগতভাৱে কিছু পূজা অৰ্চনা থাকে, বিভিন্ন ধৰণে ইয়াত পালন কৰাও আমি দেখুৱাই গৈছোঁ। ঢেকিয়াজুলিত বিশ্ব হিন্দু পৰিষদৰ উদ্যোগত দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে শ্ৰীকৃষ্ণ জন্মাষ্টমী। ঢেকিয়াজুলিৰ শ্বহীদ মৈদান অনুষ্ঠিত জন্মাষ্টমী উৎসৱৰ আজি হৈছে অন্তিমটো দিন অৰ্থাৎ দ্বিতীয় দিনীয়া কাৰ্যসূচী। কাৰ্যসূচী অনুসৰি প্ৰথম দিনা ভাগৱত পাঠ, ধৰ্মধ্বজা উত্তোলন, ছাত্ৰ ছাত্ৰীৰ মাজত চিত্ৰাংকন প্ৰতিযোগিতা, কৃষ্ণ সজ্জা প্ৰতিযোগিতা, মটকা ভাঙা আদি অনুষ্ঠিত হয়। একেদৰে আজি অন্তিম দিনা ভাগৱত পাঠ, কৃষ্ণ পূজা, নাম প্ৰসংগ, সাংস্কৃতিক শোভাযাত্ৰা আদিও উলিওৱা হয়। খবৰ অব্যাহত ৰাখিম, সময় এটি বিৰতি। মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰ্য চিমেণ্ট। সূৰ্য চিমেণ্ট, অটুট ঘৰ, অটুট অসম। নিউজ হেডলাইন আগবঢ়াইছে পেট চফা আয়ুৰ্বেদিক চূৰণ। পেট চফা, প্ৰতিদিনে মজা।
অখিল অজ্ঞাত লোকে প্রেরণ করেছে হোয়াটসঅ্যাপ বার্তা। আজি দিনের 11 বজাত মুম্বাই আরক্ষী যান বাহন নিয়ন্ত্রণ শাখার হেল্পলাইন নম্বরলে বার্তা প্রেরণ করেছে কোনো অজ্ঞাত লোকে। মধ্য মুম্বাই ভার্লি কন্ট্রোল রুমে লাভ করে আক্রমণের ভাবুকি দিয়া বার্তা। মুম্বাই আরক্ষী জানা মতে ভারতের বাইরের পর আছে হোয়াটসঅ্যাপ বার্তা সমূহ, মূলত পাকিস্তানের পর এই বার্তা আছে বলে সন্দেহ প্রকাশ করেছে আরক্ষী। 2008 চনের 26 নভেম্বর সংঘটিত করা সন্ত্রাসবাদী আক্রমণের দরে মুম্বাই আক্রমণ করা হব বলে হুঙ্কার দিছে প্রতিটি মেসেজত। এই বার্তার পিছতে এটা তৎপর হয়ে পড়েছে মুম্বাই আরক্ষী, বার্তার উৎস বিচারি আরম্ভ করেছে তদন্ত। আর যেহেতু মুম্বাই আক্রমণের ভাবুকি অজ্ঞাত শক্তির আজি কিছুদিনের পূর্বে যেহেতু এখন নাও জব্দ করা হয়েছিল, তেতিয়াও এটা সন্দেহ প্রকাশ করা হয়েছিল যে কোনো পরিকল্পনা আছে নাকি। অস্ত্র শস্ত্র থাকা এখন নাও যেহেতু জব্দ করা হয়েছিল, ঠিক তেনে ধরনের তার কিছুদিন পিছত, মাজত মাত্র দুটা দিন আর ইয়ার পিছতে পুনের এনে ধরনের আন এটা সন্দেহজনক স্থিতিলৈ বর্তমান আহিছে মুম্বাই, যে মুম্বাই আক্রমণের ভাবুকি দিছে কোনো অজ্ঞাত শক্তিয়ে। 26/11 দরে ভয়াবহ আক্রমণের হুমকি দিছে মুম্বাই আরক্ষী। মুম্বাই আরক্ষী অজ্ঞাত লোকে হোয়াটসঅ্যাপ বার্তা প্রেরণ করেছে। 11 বজাত মুম্বাই আরক্ষী যান বাহন নিয়ন্ত্রণ শাখার হেল্পলাইন নম্বরলে বার্তা প্রেরণ করেছে অজ্ঞাত লোকে। বঙাইগাঁওত 144 ধারা জারি করা হয়েছে। এই মুহূর্তের আন একটা ব্রেকিং নিউজ, বঙাইগাঁওত 144 ধারা জারি করা হয়েছে। 9টা পরীক্ষা কেন্দ্রের 100 মিটার ব্যাসার্ধত 144 ধারা জারি করা হয়েছে। পরীক্ষা সুকলমে অনুষ্ঠিত করার বাবে এই সিদ্ধান্ত গ্রহণ করা হয়েছে। জিলাখনত 9948 যুবক যুবতী অবতীর্ণ হব পরীক্ষাত। দেওবারে অনুষ্ঠিত হব তৃতীয় বর্গর পরীক্ষা। পুনের কোথাও বঙাইগাঁওত 144 ধারা জারি করা হয়েছে। 9টা পরীক্ষা কেন্দ্রের 100 মিটার ব্যাসার্ধত 144 ধারা জারি করা হয়েছে। পরীক্ষা সুকলমে অনুষ্ঠিত করার বাবে এই সিদ্ধান্ত গ্রহণ করা হয়েছে। জিলাখনত 9948 যুবক যুবতী অবতীর্ণ হব পরীক্ষাত। দেওবারে অনুষ্ঠিত হব তৃতীয় বর্গর পরীক্ষা। কাইলৈ রাজ্যত 30,000 পদৰ বাবে হব নিযুক্তি পরীক্ষা। কাইলৈ পুৱা 10 বজাৰ পৰা 12 বজালৈ হব নিযুক্তি পরীক্ষা। আনহাতে 28 আগষ্টতো 2-4 বজালৈ অনুষ্ঠিত হব নিযুক্তি পরীক্ষা। ইয়াৰোপৰি 11 ছেপ্টেম্বৰত হব চালকৰ নিযুক্তি পরীক্ষা। রাজ্যৰ 900টা কেন্দ্ৰত অনুষ্ঠিত হব নিযুক্তি পরীক্ষা। পরীক্ষা কেন্দ্ৰত 144 ধাৰা জাৰি কৰা হব। কেন্দ্ৰৰ 100 মিটাৰ ব্যাসাৰ্ধত কোনেও প্ৰৱেশ কৰিব নোৱাৰিব। চেণ্টাৰ ইনচাৰ্জৰ বাহিৰে কোনো মোবাইল ফোন নিব নোৱাৰিব। পৰীক্ষাৰ্থী ইলেক্ট্ৰনিক ডিভাইচ নিলে ব্যৱস্থা গ্ৰহণ কৰা হব। বিশেষভাৱে সক্ষম পৰীক্ষাৰ্থীৰ বাবে কিছু শিথিলতা থাকিব। স্বচ্ছ আৰু নিকাভাৱে অনুষ্ঠিত হ'ব নিযুক্তি পৰীক্ষা। অসমীয়া, বঙালী, হিন্দী, ইংৰাজী আৰু বড়ো এই 5টা ভাষাত এই প্ৰশ্নকাকত থাকিব আৰু এখন প্ৰশ্নকাকতেই থাকিব 5টা মাধ্যমৰ। পুনৰবাৰ কৈছোঁ যে কাইলৈ ৰাজ্যত 30,000 পদৰ বাবে নিযুক্তি পৰীক্ষা অনুষ্ঠিত হ'ব সম্পূৰ্ণ নিকা আৰু স্বচ্ছভাৱে এই নিযুক্তি যিহেতু কৰা হ'ব বা নিযুক্তি পৰীক্ষা অনুষ্ঠিত হ'ব বুলি ইতিমধ্যে ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু কেইবাটাও যিহেতু ঘোষণা এই সন্দৰ্ভত আহিও পৰিছে। গতিকে মুখ্যমন্ত্ৰীগৰাকীয়ে ভিডিঅ' কনফাৰেন্স যোগে উপায়ুক্তসকলৰ সৈতে তেওঁ বাৰ্তালাপ কৰিছিল, কিছু সিদ্ধান্তত উপনীত হৈছে। লগতে কৈ যাম যে 2-4 বজালৈ অনুষ্ঠিত হ'ব নিযুক্তি পৰীক্ষা 28 আগষ্টত। ঠিক তেনেকৈ কাইলৈ 10 বজাৰ পৰা 12 বজালৈকে নিযুক্তি পৰীক্ষা অনুষ্ঠিত হ'ব আৰু ইয়াৰ উপৰি 11 ছেপ্টেম্বৰত চালকৰ নিযুক্তি পৰীক্ষা অনুষ্ঠিত হ'ব। ৰাজ্যৰ 900টা কেন্দ্ৰত অনুষ্ঠিত হ'ব নিযুক্তি পৰীক্ষা। পৰীক্ষা কেন্দ্ৰত জাৰি কৰা হ'ব 144 ধাৰা। কেন্দ্ৰৰ 100 মিটাৰ ব্যাসাৰ্থত কোনেও প্ৰৱেশ কৰিব নোৱাৰিব। চেণ্টাৰ ইনচাৰ্জৰ বাহিৰে মোবাইল ফোন কোনেও নোৱাৰিব নিবলৈ আৰু তাত যিসকল ইনচাৰ্জ থাকিব বা নিৰীক্ষক থাকিব তেওঁলোকেও মোবাইল ফোন যিহেতু দিব লাগিব চেণ্টাৰ ইনচাৰ্জৰ হাতত, গতিকে তেওঁৰ হাততেই থাকিব মোবাইল ফোন। কোনো ধৰণৰ বিশেষ ডিভাইচ লৈ যাব নোৱাৰিব, শিথিলতা থাকিব। স্বচ্ছ নিকাভাৱে অনুষ্ঠিত হ'ব নিযুক্তি পৰীক্ষা। দিল্লীর উপ মুখ্যমন্ত্রী মনীষ সিসোদিয়ার বাসগৃহ সিবিআইর অভিযান। আবকারী নীতির কেলেঙ্কারি অভিযোগত শুকুরবারে দিনজোড়া তালাচী চলায় সিবিআই। উল্লেখযোগ্য যে সিসোদিয়ার অধীনত 2021 চনের নভেম্বর মাহত আরম্ভ হয়েছিল আপ সরকারের নতুন আবকারী নীতি আর সেই নীতি আখোয়াপূর্ণ আর কেলেঙ্কারি সর্বস্ব আছিল বলে অভিযোগ করে 21টাকৈ স্থানত সিবিআই অভিযান চলাইছিল কালি। আর এই অভিযোগত সিবিআই মনীষ সিসোদিয়াক মুখ্য অভিযুক্ত করে চৌকত জারি করেছে। সিবিআই এই তালাচী অভিযান সন্দর্ভত মনীষ সিসোদিয়ায় কলে যে সম্পূর্ণরূপে নির্দোষী। মোদী সরকারে সিবিআইক পুতলার দরে আৰু আজি মনীষ সিসোদিয়াই সংবাদমেলৰো আয়োজন কৰিছে। সব লোক জানতে হ্যাঁ কি কিস তৰহ সে সিবিআই কো ওপৰ সে কন্ট্ৰোল কৰকে দিল্লী সরকার কে অচ্ছে কাম ৰোকনে কি কোশিশ কি যা ৰহী হে। হম লোগ ইমানদার লোগ হ্যাঁ, কট্টর ইমানদার লোগ হ্যাঁ, ইমানদারি সে কাম করতে আয়ে হ্যাঁ। পিছলে 7-8 সাল সে জব সে রাজনীতি মে ইমানদারি কি রাজনীতি করতে আয়ে হ্যাঁ।
हमने कहीं कुछ गलत नहीं किया और आगे भी करते रहेंगे। हमने बहुत ईमानदारी से काम करते हुए दिल्ली में स्कूल बनवाए और लाखों बच्चों का भविष्य संवारा है। हमने ईमानदारी से काम करते हुए अस्पताल बनवाए हैं, लाखों लोगों को इलाज मिला है, लाखों लोगों की दुआएं हैं, लाखों बच्चों की उनके पेरेंट्स की दुआएं हैं, हम उनके लिए काम करते रहेंगे। केंद्र सरकार जितना दुरुपयोग करना चाहे सीबीआई का कर ले, क्योंकि हमने कुछ गलत नहीं किया इसलिए हमारा कुछ नहीं बिगाड़ सकते। ये लाख रोकने की कोशिश करें, लेकिन स्कूल अस्पताल का काम, लोगों को अच्छी शिक्षा देने का काम, अच्छा इलाज देने का काम दिल्ली सरकार रोकेगी नहीं। व्यवहार सबका बहुत अच्छा था, नहीं अभी नहीं, उन्होंने जैसा मैंने शुरू में बोला, उन्होंने बस कंप्यूटर सीज किया है और मेरा फोन लेके गए हैं और कुछ फाइलें थी उनको लेके। গড় হত্যাৰ পৰিকল্পনা কৰা চোৰাং চিকাৰী সাৱধান। চোৰাং চিকাৰী প্ৰত্যাহ্বান জনাবলৈ আহি আছে অত্যাধুনিক আগ্নেয়াস্ত্ৰ ঘাতক। কাজিৰঙা মানা পবিতৰা ওৰাং ৰাষ্ট্ৰীয় উদ্যানত নিয়োজিত স্পেচিয়েল ৰাইনো প্ৰটেকশ্যন ফৰ্চ চমুকৈ এছ আৰ পি এফ জোৱানৰ হাতত তুলি দিয়া হ'ব অত্যাধুনিক মাৰণাস্ত্ৰ ঘাতক। কলিয়াবৰৰ চিকনিস্থিত দ্বিতীয় অসম বন সুৰক্ষা বাহিনীৰ প্ৰধান শিবিৰত বিশেষ গড় সুৰক্ষা বাহিনীক দ্বিতীয় অসম বন সুৰক্ষা বাহিনীৰ তত্বাৱধানত প্ৰদান কৰা হৈছে এই বিশেষ প্ৰশিক্ষণ, লগতে প্ৰদান কৰা হৈছে আগ্নেয়াস্ত্ৰ ঘাতক চালনাৰ প্ৰশিক্ষণ। প্ৰশিক্ষণৰ অন্তত বিশেষ গড় সুৰক্ষা বাহিনীৰ হাতত তুলি দিয়া হ'ব মাৰণাস্ত্ৰ ঘাতক। শীঘ্ৰে ঘাতক মাৰণাস্ত্ৰ হাতত লৈ অসম গড়ৰ পেশিঙীয়া গড়ৰ সুৰক্ষাত নামি পৰিব স্পেচিয়েল ৰাইন প্ৰটেকশ্যন ফৰ্চ। এই জোৱানসকল যিহেতু আজিকালি চোৰাং চিকাৰীসকল যথেষ্ট ছফিষ্টিকেটেড অস্ত্ৰ শস্ত্ৰ লৈ আহে, চোৰাং চিকাৰীৰ হাততো এ কে 47 থাকে, গতিকে জোৱানসকলৰ হাততো তেনেকুৱা ধৰণৰ ছফিষ্টিকেটেড অস্ত্ৰ হোৱাটো অতি জৰুৰী। গতিকে পুৰণা যিসকল জি 303 আছে বা অন্য এছ এল আৰ ধৰণৰ অস্ত্ৰ আছে সেইখিনি পৰ্যায়ক্ৰমে সলনি কৰি থকা দি থকা হৈছে তেওঁলোকক। এই জোৱানসকল যথেষ্ট দক্ষ, যথেষ্ট তেওঁলোক পাৰদৰ্শী। এই জোৱানসকলৰে কাজিৰঙাত গড় হত্যা বা বন্যপ্ৰাণী বা বন ইয়াৰ সৈতে এই বাতৰি প্ৰাপ্তি আলোচনা। নমস্কাৰ, মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট।